উজনিত মুখ্যমন্ত্রীর বিজয় সংকল্প যাত্রা বিজয় সংকল্প যাত্রার পঞ্চমটো দিনত ডিগবৈ মাকুব আৰু টিংখঙত মাৰাথন প্ৰচাৰ চলালে মুখ্যমন্ত্রী গৰাকীয়ে প্ৰাক্তন মুখ্যমন্ত্রী তথা ডিব্ৰুগড়ৰ সাংসদ প্ৰাৰ্থী সর্বানন্দ সোণোৱালৰ হৈ ৰাজ্যক ভোট দিয়াৰ আহ্বান হিমন্ত বিশ্ব শর্মাৰ যিজন ব্যক্তি মোদীৰ চৰকাৰত থাকিব পাৰে মোদীৰ টিমত থাকিব পাৰে মোদীক বিৰোধিতা কৰা ব্যক্তি এজনক আমি ডিব্ৰুগড়ৰ পৰা এমপি কৰি দিলে আমাৰ কাৰুৱে লাভ নহব ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সর্বানন্দ সোণোৱালৰ হৈ শুকুৰবাৰে ডিগবৈ মাকুম আৰু টিংখঙত মাৰাথন প্ৰচাৰ চলালে মুখ্যমন্ত্রী গৰাকীয়ে লোকসভা নির্বাচনের দিন চমু চাপি অহার লগে উজনিত মাৰাথন নির্বাচনী প্রচারত দিনে নিশায় ব্যস্ত হয়ে পড়েছে মুখ্যমন্ত্রী গৰাকী ডিগবৈ সমষ্টিৰ বুঢ়ীদিহিং গাঁও পঞ্চায়তৰ অন্তৰ্গত বালিজান ৰাজহুৱা খেলপথাৰত বিশাল জনসভাত অংশ লৈ পঞ্চাশ হাজাৰ নতুন নিযুক্তি দিয়া হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ আৰু 1,00,000 চৰকাৰী চাকৰি আগতে দিলো এতিয়া নতুনকৈ আমি আৰু 50,000 ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম হাজাৰ হাজাৰ লোকে অংশ লোৱা সভাত সর্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে ক'লে 2026ৰ আগত ৰেচন কাৰ্ড থকা সকলোকে দিয়া হ'ব অৰুণোদয় ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰব্বী এজনকো বীমা কৰাই দিয়াৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ আনহাতে নির্বাচনের পিছতে বুড়িদিহিং অঞ্চলের বাটপথর সমস্যার বুজ লবলৈ পুনরাহিব মুখ্যমন্ত্রী ইলেকশনের পিছত মই এটা দিন আহিম আৰু রাস্তা ঘাট যিখিনি পাৰো আমি কৰি দিম ডিগবৈর পিছত মাকুম দ্বিতীয়খন বিশাল জনসভাত অংশ ললে মুখ্যমন্ত্রী গৰাকীয়ে প্রধানমন্ত্রী মোদীর জয়ৰ কৃতিত্ব অসমেও যাতে দাবি কৰিব পাৰে তাৰ বাবে অসমৰ সকলো সমষ্টিত বিজেপিৰ জয় নিশ্চিত কৰিবলৈ ভোটাৰক আহ্বান জনালে মুখ্যমন্ত্রী ডক্টৰ শর্মায় আনহাতে একেদিনাই টিংখঙত তৃতীয়খন বিশাল জনসভাত অংশ লৈ সর্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে 1,500 মহিলা স্কুটি চলাই আদৰণি জনালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক উল্লেখযোগ্য যে অহা 19 এপ্রিলত রাজ্যের 5টা সমষ্টিত হব লোকসভা নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণ ডিব্রুগড় লখিমপুর কাজিরঙা যোরহাট আর শোণিতপুর লোকসভা সমষ্টিত হব প্রথম পর্যায়ের নির্বাচন ডিগবৈর পৰা ৰীণা কাকতি গগৈৰ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট